Hello everyone, মই তুলিকা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো মোৰ চেনেল তুলিকা চাৰ্টলৈ। আজি মই আপোনালোকৰ কাৰণে গিফটৰ ইউনিক আইডিয়া লৈ আহিছো। তো মই এই ফটোখন উলাই আনিছিলো ভিনাইলত। তো ফটোখনৰ সাইজ আছিল 3/4। এতিয়া আমি ফটোখন কিছুমান বস্তু ৰিক্ৰিয়েট কৰিম। ইয়াত যত আপোনালোকে ফুলৰ মানে বুকে দেখিছে সেইবোৰত আমি ফুলৰ আৰ্টিফিচিয়েল ফুলবোৰ যে থাকে সেইবোৰ লগাই দিম আৰু যিবোৰ নেকলেছ বা চাদৰ মেখেলাত যিবোৰ মানে মণি লগোৱা আছে সেইবোৰ আমি ৰিয়েলত আনি লগাই দিম। তো এনেকৈ আমি গোটেইখিনি আঠা মাৰি মাৰি লগাই দিম। তো এটা নতুনকৈ ইউনিক ষ্টাইলত ফটো ফ্ৰেম কৰিম। তো আপোনালোকে চাই থাকক শেষলৈকে আৰু কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব। এতিয়া আপোনালোকে আহক ভিডিঅ'টো কমপ্লিট শেষলৈকে চাই থাকিব। এনেকৈ মই আঠাবোৰ লগাই যাম। কিছুমানত মই ফ্লেক্সিত আঠা এইবোৰ ফুলবোৰ লগাইছোঁ কাৰণ পিছত যাতে এৰি নাযায় ফ্ৰেম কৰাৰ পিছত, সেইটো কাৰণে মই ফ্লেক্সিটটো লগাই দিছোঁ। আৰু কিছুমানত মই যিটো আমাৰ ফেব্ৰিকলটো থাকে সেইটো লগাই দিছোঁ। লেচবোৰ লগোৱাৰ কাৰণে মই ফেব্ৰিকৰ গ্লুটো লগাই দিছোঁ গোটেইখিনিতে। এই গিফ্টটো আমি অফিচ ষ্টাফবোৰে সকলোৱে মিলি দিয়াৰ কথা ভাবিছোঁ। তো আমি 3-4জন মানে মিলি এই গিফ্টটোৰ ডেক'ৰেশ্যনৰ কামবোৰ সকলো কৰিছোঁ। অফিচত কোনো ধৰণৰ কেমেৰা ষ্টেণ্ড নাই, সেইকাৰণে কেমেৰাটো লৰি আছে, হয়তো আপোনালোকে ভালদৰে নেদেখিব পাৰে। তথাপিতো যিখিনি পাৰিছোঁ মই দেখুৱাবলৈ ট্ৰাই কৰিছোঁ। তো আপোনালোকৰ কেনেকুৱা লাগিছে জনাব আমাৰ কামবোৰ। ইয়াত ফটোটোত যি মুকুতা মণি অলংকাৰ এইবোৰ দিয়া আছে সকলোবোৰ আমি ৰিক্ৰিয়েট কৰিব ট্ৰাই কৰিছোঁ এনেকৈ। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক আৰু চাই কেনেকুৱা পালে জনাব।
ফাইনেলি কমপ্লিট হৈ গ'ল আমাৰ কামখিনি যিখিনি জেগাত আমি ৰিক্ৰিয়েট কৰিছিলোঁ সেইখিনি গোটেইখিনি কমপ্লিট হৈ গ'ল আপোনালোকে চাব পাৰে গোটেইখিনি আমি কিছুমান হয়তো কেমেৰাত ইমানকৈ গম নাপাব পাৰে কোনখিনি জেগাত লগাইছোঁ তথাপিতো ভিডিঅ'বোৰ চাই আপোনালোকে হয়তো গম পাইছেই ইয়াৰে পিছত আমি গোটেইখিনি কমপ্লিট হোৱাৰ পিছতে ফটোখন ফ্ৰেম কৰিবলৈ ষ্টুডিঅ'ত দি দিছিলোঁ তাৰপিছত আমি ফটোখন আপোনালোকক দেখুৱাই আছোঁ কেনেকুৱা লাগিছে এয়া ফ্ৰেম কৰি অনাৰ পিছত আমাৰ কমপ্লিট ফটোটো ইয়াৰ পিছত এইখন আমি গিফ্ট দিবৰ কাৰণে ৰেডি হৈ গ'ল এয়া তাৰ লাষ্টত আমি গিফ্ট দিয়াৰ এই কইনা দৰাৰ লগত উঠা ফটো লৈ আহিছোঁ